হাতি তুঠি পানীরাম ঘরলৈ যায়, আলিবাটৰ মানুহে ঘূৰি ঘূৰি চায়। পিছে ঘূৰি ঘূৰি চাবলৈ নাপালেই নহয়, হাতীৰ পিঠিৰ পৰা তুলুককৈ মাটিত পৰিলহি অসম বিধানসভাৰ নৱনিযুক্ত উপাধ্যক্ষ কৃপানাথ মাল্লা। পুনৰ চাওক এই দৃশ্য। হাতীৰ পিঠিত উঠি বীৰ দৰ্পে যাত্ৰা আৰম্ভ কৰিছিল। তেনেতে পিছলিল হস্তীৰ পাও। লগে লগে হাতীৰ পিঠিৰ পৰা একেকোবে মাটিত পৰিলহি বিধানসভাৰ উপাধ্যক্ষ কৃপানাথ মাল্লা। যেন বিজেপিৰ বিধায়কগৰাকীক সহ্যই নকৰিলে অগপয়। কাৰণ পদুম ফুলৰ পতাকা উৰাই অগপৰ প্ৰতীক চিহ্ন যাত্ৰা আৰম্ভ কৰোঁতেই লাগিল নহয় অথন্তৰ। অৱশ্যে প্ৰথমতে ৰক্ষা পৰিল অসম বিধানসভাৰ উপাধ্যক্ষগৰাকী। উপাধ্যক্ষ হোৱাৰ পিছত শনিবাৰে প্ৰথমবাৰৰ বাবে নিজ গৃহ সমষ্টি ৰাতাবাৰীলৈ গ'ল কৃপানাথ মাল্লা। সমষ্টিবাসীয়ে বিশাল তোৰণ, ফুলমালা আৰু শোভাযাত্ৰাৰে আদৰণি জনালে মাল্লা। কিন্তু শনিবাৰে যেন শনি লাগিল উপাধ্যক্ষৰ। হাতীৰ ওপৰত বহি উপাধ্যক্ষই শোভাযাত্ৰাত অংশগ্ৰহণ কৰোঁতেই ঘটিল ঘটনা। হাতীৰ সন্মুখত উপাধ্যক্ষৰ সমৰ্থকসকলে ফটকা ফুটাই আনন্দ উল্লাস আৰম্ভ কৰিলে। ভয় খাই ভিৰাই লৰ ল'লে হাতীটোৱে। মাউতে হাতীটোক সঠিক পথলৈ অনাৰ চেষ্টা কৰোঁতেই মাউতৰ লগতে হাতীৰ পিঠিৰ পৰা বাগৰি পৰিল উপাধ্যক্ষ কৃপানাথ মাল্লা। মুহূৰ্ততে সৃষ্টি হ'ল হুলস্থুলীয়া পৰিৱেশৰ। কাম হৈ আছে, এতিয়া হৈব ছেম, আৰু অলপ বেছিও কাম হ'ব, কাৰণ উপাধ্যক্ষ হিচাপে অলপ বেছি কাম কৰিব পাৰোঁ আমি। মন্ত্ৰী কৰে আৰু বেছি কাম পাম। ৰাতাবাৰী এনেই বহুত কাম হৈ আছে আৰু বহুত ডাঙৰ কাম হ'ব। অৱশ্যে বিশেষ আঘাত নাপালে উপাধ্যক্ষগৰাকী। অৱশেষত গজৰাজো ক্ষান্ত হ'ল। পুনৰ আৰম্ভ হ'ল শোভাযাত্ৰা। কিন্তু এইবাৰ আৰু হাতীত উঠাৰ সাহস নহ'ল কৃপানাথ মাল্লাৰ। হাতীত নহয়, গাড়ীত উঠিয়েই সমৰ্থকৰ সৈতে শোভাযাত্ৰা কৰিলে কৃপানাথ মাল্লাৰ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, নিউজ 18, অসম নৰ্থ ইষ্ট।